নমস্কাৰ ষ্টুডেণ্ট এতিয়া আমি অনুশীলনী ফাইভ পইণ্ট টুৰ প্ৰশ্ন ৰং ষোল্ল কৰিম কি দিছে চাবা প্ৰশ্নটোত এটা সমান্তৰ প্ৰগতিৰ তৃতীয় পদ হয়নে তৃতীয় পদটো ষোল্লতম ষোল্ল আৰু সপ্তম পদটো পঞ্চম পদটোতকৈ টুৱেলভ ডাঙৰ সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰা ঠিক আছে আমি ইয়াত কি ধৰিম সমাধান চলিউচন দিব পৰা চলিউচন লেট আমি কি ধৰিব পাৰোঁ প্ৰথম পদ প্ৰথম পদ কি বুলি ধৰিলোঁ এ প্ৰথম পদক কি ধৰিলোঁ এ সাধাৰণ অন্তৰ কি ধৰিবা সাধাৰণ অন্তৰ ইকুৱেল ডি বুলি ধৰিলোঁ গিভেন দিয়া কি আছে চাবা সমান্তৰ প্ৰগতিৰ তৃতীয় পদটো ছিক্সটিন তৃতীয় পদ মানে কি এ থ্ৰী ইকুৱেলটো কিমান দি আছে ছিক্সটিন এ থ্ৰীকে আমি কি বুলি লিখিব পাৰোঁ এ প্লাছ টু ডি ইকুৱেলটো কিমান লিখিব পাৰোঁ ছিক্সটিন দট দ ডট ওৱান নম্বৰ হ'লে এতিয়া আকৌ প্ৰশ্নটো কি দি আছে চাবা সপ্তম পদটো পঞ্চম পদতকৈ বাৰ ডাঙৰ এণ্ড দিয়া আছে কি সপ্তম পদটো সপ্তম পদটো পঞ্চম পদতকৈ পঞ্চম পদতকৈ কিমান ডাঙৰ বাৰ ডাঙৰ বাৰ ডাঙৰ ইয়াক আমি এনেদৰে লিখিব পাৰোঁ এ চেভেন সপ্তম পদতকৈ পঞ্চম পদটো হয়নে এ ফাইভ কিমান ডাঙৰ বাৰ ডাঙৰ প্লাছ টুৱেলভ হ'লে ইয়াৰ ইমপ্লাইজ আমি লিখিব পাৰোঁ কি এ চেন এ চেভেন এ ফাইভ ফাইভলৈ অহা কি হ'ব মাইনাছ এ ফাইভ ইকুৱেল টু টুৱেলভ লিখিব পাৰিম এ চেভেন মানে কি এ প্লাছ ছিক্স ডি লিখিব পাৰি মাইনাছ ব্ৰেকেট দিবা কি এ প্লাছ ফ'ৰ ডি ইকুৱেল টু কিমান টুৱেলভ হ'লে এতিয়া এ প্লাছ ছিক্স ডি মাইনাছ ব্ৰেকেট ঘূৰাই দিয়া কি হ'ব মাইনাছৰ এ প্লাছে মাইনাছে কি হ'ব মাইনাছৰ ফ'ৰ ডি ইকুৱেল টু কিমান হ'ব টুৱেলভ ন এ কিহত আছে প্লাছত কিহত আছে মাইনাছত কাটি যাব বাচিব কি ছিক্স ডি মাইনাছৰ ফ'ৰ ডি ইকুৱেল টু কিমান টুৱেল্ভ প্লাছে মাইনাছে মাইনাছ কৰি ছটা ডিৰ পৰা চাৰিটা দি গ'ল কেইটা থাকিব দুটা ডি ইকুৱেল টু কিমান থাকিব টুৱেলভ ন ডি ইকুৱেল টু আমি কি লিখিব পাৰোঁ টুৱেলভ বাই কি লিখিব পাৰোঁ টু ডিৰ মান কিমান হ'ল কিমান হ'ল টু ছিক্স যা ছিক্স কিমান পালোঁ আমি ছিক্স এতিয়া ডিৰ মান ক'ত বহাম সমীকৰণ একত বহুৱাই দিওঁ ডিৰ মান সমীকৰণ একত বহুৱাই পাওঁ নিৰ্মাণ এক নং সমীকৰণত বহুৱাই পাওঁ নিৰ্মাণ কিমান আছে ছিক্স কেনেকৈ বহাবা চোৱা এই নিৰ্মাণ এক নং সমীকৰণ কেনেকৈ চাবা এ প্লাছ টু ডি আছে হয়নে টু ইন টু ডিৰ জগত কিহি বহাবা ছিক্স ইকুৱেল টু কিমান আছে ছিক্সটিন ছিক্সটিন বঢ়াবা হ'লনে ইয়াত চাবা আমি কি লিখিব পাৰোঁ এ প্লাছ টুৱেলভ ইকুৱেল টু ছিক্সটিন লিখিব পাৰোঁ এ ইকুৱেল টু কিমান হ'ব ছিক্সটিন মাইনাছৰ টুৱেল্ভ হৈ যাব এ ইকুৱেলটো কিমান পালোঁ আমি কিমান পালোঁ ফ'ৰ প্ৰশ্নটো কি দিছে আকৌ চাবা তুলি ল'বা এতিয়া প্ৰশ্নটো কি দিছিল চাবা যে সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰা প্ৰগতিটো নিৰ্ণয় কৰা নাও ঠিক আছে সমান্তৰ প্ৰগতিটো নিৰ্ণয় নাও এ পিৰ হয়নে এ পিৰ প্ৰথম পদ হ'ব প্ৰথম পদ প্ৰথম পদ কি এ ওৱান কিমান পাইছোঁ আমি ফ'ৰ দ্বিতীয় পদ দ্বিতীয় পদ এ টু বুলি ধৰিব পাৰোঁ এ টো কি হ'ব এ প্লাছৰ ডি এ কিমান আছে আমাৰ ফ'ৰ প্লাছ কিমান হৈ যাব ছিক্স কিমান হ'ল টেন তৃতীয় পদ তৃতীয় পদ এ থ্ৰী ইকুৱেল আমি কি লিখিব পাৰোঁ এ প্লাছ টু ডি লিখিব পাৰোঁ এ কিমান আছে আমাৰ ফ'ৰ প্লাছ টু ইনটো কি লিখিব পাৰোঁ ছিক্স ফ'ৰ প্লাছ টুৱেলভ ইকুৱেলটো কিমান হ'ব ছিক্সটিন এতেকে কি বুলি কৈছিলে আমাক এ পি টো নিৰ্ণয় কৰিব দিছিলে এতেকে নিৰ্ণয় এ পি টু হ'ল কি লিখিবা ফ'ৰ কমা টেন কমা ছিক্সটিন কমা ডট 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 এনচাৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিনত কি দিছে চাবা থ্ৰী কমা এইট কমা থাৰ্টিন কমা ডট ডট টু ফিফটি থ্ৰী এই সমান্তৰ প্ৰগৃতিটোৰ শেষৰ ফালৰ পৰা বিষ্টম পদটো নিৰ্ণয় কৰা শেষৰ ফালৰ পৰাও কৈছে কেনেকৈ কৰিম চাবা চলিউচন হিয়েৰ পদ প্ৰথম পদ এ কিমান দিছে আমাক থ্ৰী দ্বিতীয় পদ এ টো কিমান দিছে আমাক এইট হয়নে এতিয়া অন্তিম পদ কিমান দিছে আমাক টু হাণ্ড্ৰেড ফিফটি থ্ৰী নালাগে ইয়াক ঠিক আছে অন্তিম পদ নেলাগে ইয়াত চাবা সাধাৰণ অন্তৰ আমি সাধাৰণ অন্তৰ উলিয়াই লওঁ সাধাৰণ অন্তৰ ডি ইকুৱেল টু কি হ'ব এ টু মাইনাছৰ এ ৱান কৰিবা এ টু কিমান আছে এইট মাইনাছৰ থ্ৰী কৰা কিমান হ'ব ফাইভ হ'লে একৰ্ডিং টু কুৱেশ্যন প্ৰশ্নমতে আমাক কি কৈছে একৰ্ডিং টু কুৱেশ্যন প্ৰশ্নমতে কি কৈছে এ পিৰ শেষৰ ফালৰ পৰা এ পি টোৰ শেষৰ ফালৰ পৰা সমান্তৰ প্ৰগতিটোৰ মানে এ পি টোৰ শেষৰ ফালৰ পৰা শেষৰ ফালৰ পৰা এতিয়া শেষৰ ফালৰ পৰা এ পি টো কি আছিলে আমাৰ থ্ৰী কমা এইট কমা থাৰ্টিন কমা ড ডট টু হাণ্ড্ৰেড ফিফটি থ্ৰী সাধাৰণ অন্তৰ কিমান আছে ফাইভ হয়নে শেষৰ ফালৰ পৰা পদটো কেনেকৈ হ'ব চাবা সমান্তৰ প্ৰগতিটো হ'ল থ্ৰী কমা এইট কমা থাৰ্টিন কমা দ ড ডট কি আছে আমাৰ টু হাণ্ড্ৰেড ফিফটি থ্ৰী এতিয়া শেষৰ ফালৰ পৰা আমি যদি ফাইভকৈ মাইনাছ কৰোঁ টু হাণ্ড্ৰেড ফিফটি থ্ৰীৰ পৰা ফাইভ মাইনাছ কৰা টু হাণ্ড্ৰেড ফিফটি থ্ৰী মাইনাছ ফাইভ শেষৰ ফালৰ পৰা কিমান পাম আমি টু হাণ্ড্ৰেড ফ'ৰ্টি এইট হয়নে তে প্ৰথম শেষৰ ফালৰ পৰা টু হাণ্ড্ৰেড ফিফটি থ্ৰী পালোঁ পিছত কিমান পাম আমি ফাইভ মাইনাছ কৰিলে টু হাণ্ড্ৰেড ফ'ৰ্টি এইট পাম পিছৰ পদটো কিমান পাম আকৌ ফাইভ মাইনাছ কৰা কিমান পাবা টু হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰী কমা ডট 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 কিমান পাবা থাৰ্টিন কমা এইট কমা থ্ৰিলৈকে পাবা হয়নে এতিয়া এই ইয়াত ইয়াত কি কৈছে চাবা দেই আমাক শেষৰ ফালৰ পৰা ওলাই নিৰ্ণয় কৰিব দিছে যে বিষ্টম পদটো নিৰ্ণয় কৰা ঠিক আছে শেষৰ ফালৰ পৰা আমি বিষ্টম পদটো নিৰ্ণয় কৰিম ইয়াত আমি লিখিম এ পি টুৰ শেষৰ ফালৰ পৰা কেনেকুৱা হ'ব টু হাণ্ড্ৰেড ফিফটি থ্ৰী কমা কি হ'ব টু হাণ্ড্ৰেড ফ'ৰ্টি এইট কমা টু হাণ্ড্ৰেড ফৰ্টি থ্ৰী কমা ডট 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 হ'লনে ইয়াত চাবা দেই এতিয়া ইয়াত কি আছে আমাৰ সাধাৰণতে কি ওলাব ইয়াত এ ওৱান কিমান প্ৰথম পথ কিমান প্ৰথম পদ লিখি ল'বা প্ৰথম পদ কিমান আছে টু হাণ্ড্ৰেড ফিফটি থ্ৰী এ টু কিমান আমাৰ টু হাণ্ড্ৰেড ফ'ৰ্টি এইট সাধাৰণ অন্তৰ নিৰ্ণয় কৰিলোঁ এতিয়া সাধাৰণ অন্তৰ ডি ইকুৱেল টু কি লিখিব পাৰোঁ এ টু মাইনাছৰ এ ওৱান ত' এ টু মাইনাছৰ এ ওৱান কৰিলে কি হ'ব টু হাণ্ড্ৰেড ফ'ৰ্টি এইট মাইনাছ টু হাণ্ড্ৰেড ফিফটি থ্ৰী হয়নে টু হাণ্ড্ৰেড ফিফটি থ্ৰী টু হাণ্ড্ৰেড ফিফটি থ্ৰী মাইনাছ কৰিলে কিমান পাম আমি টু হাণ্ড্ৰেড ফিফটি থ্ৰীৰ পৰা টু হাণ্ড্ৰেড ফৰ্টি এইট মাইনাছ কৰিলে কিমান হ'ব ফাইভ মাইনাছৰ ফাইভ কি হ'ব মাইনাছৰ ফাইভ এতিয়া শেষৰ ফালৰ পৰা তোমাক বিষ্টম পদটো নিৰ্ণয় কৰিব দিছে নাও বিষ্টম পদ টু হ'ব নাও বিষ্টম পদ টু হ'ব এ টুৱেণ্টি ইকুৱেল টু আমি কি বুলি জানো এ প্লাছ কিমান দি নাইণ্টিন ডি এ প্লাছ কিমান দি জানো আমি নাইণ্টিন ডি তেন্তে এ কিমান আছে আমাৰ ইয়াত এ কিমান আছে টু হাণ্ড্ৰেড ফিফটি থ্ৰী কি লিখিবা টু হাণ্ড্ৰেড ফিফটি থ্ৰী প্লাছ নাইণ্টিন নাইনটিন হয়নে নাইনটিন ডি ডি ৰ মান কিমান আছে আমাৰ মাইনাছৰ ফাইভ টু হাণ্ড্ৰেড ফিফটি থ্ৰী প্লাছে মাইনাছে কি হ'ব মাইনাছ নাইন ফাইভ জিৰ ফ'ৰ্টি ফাইভৰ ফাইভ ফ'ৰ ফাইভ ওৱান জাৰ ফ'ৰ ফাইভ ওৱান জে ফাইভ কিমান হ'ল নাইণ্টি ফাইভ ইয়াত কিমান পালোঁ আমি নাইণ্টি ফাইভ টু হাণ্ড্ৰেড ফিফটি থ্ৰীৰ পৰা মাইনাছ কৰি দিয়া কাক নাইণ্টি ফাইভক হয়নে চাৰি ধাৰ কৰিছিলোঁ হয়নে ফ'ৰ্টিনৰ পৰা নাইন গ'লে কিমান হ'ব আমাৰ ফাইভ আৰু ইয়াত কিমান আছে আমাৰ ওৱান ওৱান হাণ্ড্ৰেড ফিফটি অঁ ছৰি তেৰ পৰা পাঁচ গ'লে আঠ ইয়াত কিমান হ'ব আমাৰ ওৱান হাণ্ড্ৰেড ফিফটি এইট কি পালো আমি ওয়ান হান্ড্রেড ফিফটি এইট বিশম পদান এতে কি লিখে পড় টেন্টি টম পদ হল কি ওয়ান হান্ড্রেড ফিফটি এইট এইট হল আমার এন্সার কুয়েন নম্বর দিছে সবা এটা সমান্তৰ প্ৰগতিৰ চতুৰ্থ আৰু অষ্টম পদ দুটাৰ যুগ ফল টুৱেণ্টি ফ'ৰ আৰু ষষ্ঠ আৰু দশম পদ দুটাৰ যুগ ফল ফ'ৰ্টি ফ'ৰ সমান্তৰ প্ৰগতিটোৰ প্ৰথম তিনিটা পদ নিৰ্ণয় কৰা ঠিক আছে প্ৰথম তিনিটা পদ আমি কেনেকৈ নিৰ্ণয় কৰিম চাবা মই আমি কি লিখিব পাৰোঁ চলিউচন লেট প্ৰথম পদ প্ৰথম পদ কি বুলি ধৰোঁ এ সাধাৰণ অন্তৰ ইকুয়াল কি লিখিল ডি হলে একর্ডিং টু কুয়েশান প্রশ্ন মতে আমার কি সুদিছে সাবা এটা সমান্ত চতুর্থ অষ্টম পদৰ যোগফল ফল চতুর্থ আর চতুর্থ আর অষ্টম চতুর্থ আৰু অষ্টম পদ দুটাৰ যোগফল ফল টুয়েন্টি ফোর চতুর্থ মানে কি এ ফোর প্লাস অষ্টম পদ মানে কি এ এইট ইকু কি লিখিম আমি টুয়েন্টি ফোর কারণ চতুর্থ আর অষ্টম পদ দুটার যুগ ফল কি দিছে টুয়েন্টি ফোর চতুর্থ পদক আমি এদরে লিখে পড়ো এ প্লাস থ্রি ডি প্লাস এ প্লাস সেভেন ডি যদি মাইনাস থাকি তাদের বেকেট ব্যবহার করবা ইকল কি লিখে পড় টেন্টি ফোর এটা কি লিখে পড়ে ইয়াত আমি চাবা এ প্লাস এ কি হল টু এ প্লাস থ্রি ডি আর সেভেন ডি কি হল টেন ডি ইকলু কি লিখে পড়ো টুৱেণ্টি ফ'ৰ ইকুৱেল টু কি লিখিব পাৰোঁ টুৱেণ্টি ফ'ৰ চবেই এই সমীকৰণত দুই দি পেলাই বিভাজ্য হৈ আছে দুই দি পেলাই দুইক এবাৰ দুই দি পেলাই দশক পাঁচবাৰ আৰু দুই দি পেলাই চৌবিছক বাৰ বাৰ হয়নে দমীকৰণ লিখিব পাৰোঁ কি এক হয়নে সমীকৰণ কি লিখিব পাৰোঁ ওৱান কিমানেৰে বিভাজ্য আছে দুইৰে আকৌ মনত ৰাখিবা দুই দি পেলাই দুই এক এবাৰ গ'ল দুই দি পেলাই দশক পাঁচবাৰ গ'ল দুই দি পেলাই চৌবিছক কিমান বাৰ গ'ল বাৰ বাৰ গ'ল এণ্ড আমাক কি দিছে প্ৰশ্নটো পঢ়িছোঁ ষষ্ঠ আৰু দশম পদ দুটাৰ যুগ ফল ফ'ৰ্টি ফ'ৰ ষষ্ঠ আৰু দশম মানে এ ছিক্স প্লাছ কি লিখিব পাৰোঁ এ চিক্স প্লাছ এ টেন ইকুৱেল টু কিমান ফ'ৰ্টি ফ'ৰ হ'লে এ মানে কি লিখে পড়ো এ প্লাস ফাইভ ডি এ টেন মানে কি লিখে পড়ো এ প্লাস নাইন ডি ইকল কি ফরটি ফোর এ এ কি হল এ প্লাস ফাইভ ডি আর নাইন ডি কি হল ফোরটিন ডি ইয়াত চাবা পেলে আক বিভাজ্য হয় দুই দি এবার কিমান হব এ দুই দি পাত বার কি আৰু দুই দি পেলাই কিমান বাৰ বাইছ বাৰ কিমান হ'ব টুৱেণ্টি টু দ টু নম্বৰ এতিয়া কি কৰিম আমি সমীকৰণ এক ওৱান মাইনাছ টু কৰি দিওঁ সমীকৰণ কি কৰিম সমীকৰণ ওৱান মাইনাছ টু কৰিম হয়নে সমীকৰণ ওৱান মাইনাছ টু কৰিলে কি হ'ব চাবা এ প্লাছ ফাইভ ডি লোৱা এ প্লাছ কি লিখিলোঁ ফাইভ ডি ল'লোঁ মাইনাছ কৰি দিবা কাক বেকেট লগাবা এ প্লাছ ছেভেন ডি ইয়াত আছে টুৱেল্ভ টুৱেল্ভ লিখিবা মাইনাছ কৰিবা কিমান ফ'ৰ্টি ফ'ৰৰ হ'লে এতিয়া অঁ ছৰি মাইনাছ হ'ব কিমান টুৱেণ্টি টু মাইনাছ হ'ব কিমান টুৱেণ্টি টু হ'লে এতিয়া আমি ইয়াত কি কৰিব পাৰোঁ এ প্লাছ ফাইভ ডি এ প্লাছ ফাইভ ডিয়ে থাকিল প্লাছে মাইনাছে কি হ'ব মাইনাছ এ প্লাছে মাইনাছে কি হ'ব মাইনাছৰ ছেভেন ডি হ'লে ইকুৱেল কিমান হ'ব প্লাছ এমাইনাছে মাইনাছ কৰা টুৱেণ্টি টুৰ পৰা টুৱেলভ গ'লে কিমান হ'ব টেন মাইনাছ টেন হ'লে এতিয়া ইয়াত চাবা এই প্লাছত আছে এইটো মাইনাছত আছে কাটি দিবা ফাইভ ডি মাইনাছ ছেভেন ডি ইকুৱেল কিমান পালোঁ মাইনাছ টেন প্লাছ এমাইনাছে মাইনাছ কৰা সাতটা ডিৰ পৰা পাঁচটা ডি গ'ল থাকিলকেইটা টু ডি ইকুৱেল টু কিমান পাম মাইনাছ টেন ইয়াত চাবা মাইনাছৰ চাইন ডাঙৰ হয়নে হাতৰ আগফালে কি আছে চাইন মাইনাছ মাইনাছৰ টু ডি লিখি পাওঁ ডি ইকুৱেলটো কি লিখিব পাৰোঁ ইয়াত মাইনাছ টেন বাই কি লিখিব পাৰোঁ মাইনাছৰ টু মাইনাছ মাইনাছ কাট কৰি দিয়া ডি ইকুৱেলটো কিমান লিখিম আমি ফাইভ ডিৰ কিমান পালোঁ আমি ফাইভ ডিৰ মান ক'ত বহাম এতিয়া সমীকৰণ একত বহুৱাই পাম হয়নে ডিৰমান ক'ত বহাম ডিৰ ডিৰ মান সমীকৰণ একত বহুৱাই পাওঁ একত বহুৱাই পাওঁ সমীকৰণ একত বহাই দিবা সমীকৰণ একত কিমান আছে আমাৰ এ প্লাছ ছেভেন ডি কি আছে চৰি এ প্লাছ ফাইভ ডি ইকুৱেল কিমান আছে আমাৰ টুৱেলভ এ প্লাছ ফাইভ ডি ইকুৱেল কিমান আছে টুৱেলভ এ প্লাছ ফাইভ ডি ইকুৱেল টুৱেলভ তেন্তে ডিমাণ বঢ়াই দিয়া তাত ফাইভ বঢ়াই দিবা কেনেকৈ লিখিবা চাবা এ প্লাছ ফাইভ ডি ডিৰ কিমান হৈছে আমাৰ কিমান ওলাইছে ফাইভ ইকুৱেল টু কি লিখিবা টুৱেলভ ন ইমপ্লাইজ এ প্লাছ টুৱেণ্টি ফাইভ ইকুৱেল টু কিমান হ'ল টুৱেলভ এ ইকুৱেল কিমান হ'ব টুৱেলভ মাইনাছৰ টুৱেণ্টি ফাইভ প্লাছ টু বা ফালৰ পৰা সোঁফালে গ'লে কি হৈ যায় মাইনাছ এ ইকুৱেলটো কিমান পাম টুৱেণ্টি ফাইভৰ পৰা টুৱেলভ গ'লে কিমান হ'ব দুই গ'লে তিনি দুইৰ পৰা গ'লে এক কিমান হ'ব মাইনাছৰ থাৰ্টিন কাৰণ মাইনাছ ডাঙৰ আছে হয়নে মাইনাছৰ থাৰ্টিন এতিয়া আমি ডি পালোঁ এ পালোঁ এতিয়া আমি এ পিৰ তিনিটা পদ নিৰ্ণয় কৰোঁ ন এপিৰ প্ৰথম পদ প্ৰথম পদ কি হ'ব এ ওৱান হয়নে এ ওৱান ইকুৱেল টু আমি প্ৰথম পদ কিমান পালোঁ মাইনাছ থাৰ্টিন দ্বিতীয় পদ হয়নে দ্বিতীয় পদ এ টু ইকুৱেল আমি কি লিখিব পাৰোঁ এ প্লাছ ডি বুলি লিখিব পাৰোঁ এ কিমান আছে মাইনাছ থাৰ্টিন ডি কিমান আছে চাই লোৱা ডি কিমান আছে ফাইভ ডি কিমান আছে ফাইভ তেন্তে কি লিখিব পাৰোঁ মাইনাছ থাৰ্টিন প্লাছ ফাইভ মাইনাছে প্লাছে মাইনাছ কৰি দিয়ে কি হ'ব মাইনাছৰ এইট তৃতীয় পদ হয়নে তৃতীয় পদ কি লিখিব পাৰোঁ তৃতীয় পদ এ থ্ৰী ইকুৱেল এ প্লাছ টু ডি লিখিব পাৰোঁ এ প্লাস টু ডি এ কি আছে আমার মাইনাস থার্টিন প্লাস টু ইন্টু ডি কি ফাইভ হলে মাইনাস থার্টিন প্লাস মাইনাসে প্লাসে কি মাইনাস করা থার্টিপর টেন গলে কি হব হলে প্রশ্ন কি উঠেছিল আমার প্রগতিটর সমান্তর প্রগতি প্রথম তিনটার পদ নির্ণয় করা এ প্ৰথম তিনিটা পদ হ'ল মাইনাছ থাৰ্টিন কমা মাইনাছ এইট কমা মাইনাছ থ্ৰী এইটোৱেই হ'ল এন্সাৰ